হিজাবৰ সমৰ্থনত নামিছে অল কায়দা প্ৰমুখৰ ফালৰ পৰা হিজাবৰ সমৰ্থন কৰি মন্তব্য দিয়া হৈছে এই অল কায়দা নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে হিজাব বিতৰ্কক সমৰ্থন জনায়ছে সমৰ্থন জনায় কৈছে সমৰ্থন জনায়ছে সেই গৰাকী যুৱতীৰ জুনে আল্লাহু আকবৰ দিছিল ধনী দিছিল হিজাব পিনি আৰু তাৰ সমৰ্থনত নামিছে এবাৰ অল কায়দা এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আগবঢ়াইছো আপোনালোকক অল কায়দাৰ ভাৰতৰ হিজাব বিতৰ্কক সমৰ্থন জনাইছে সন্ত্ৰাসবাদী সংগঠনটোৰ সমৰ্থন হিজাবক লৈ কলেজত হিজাব পিনি আল্লাহু আকবৰ দিয়া ধনী দিয়া মুস্কানক প্ৰশংসা কৰিছে এই সন্ত্ৰাসবাদী সংগঠনটোৱে সাম্প্ৰদায়িক বিষবাস্ত্ৰ বিয়পাই দিয়াৰ চেষ্টা অল কায়দা প্ৰমুখৰ হিজাব বিতৰ্কত সোমাই পৰা মুস্কানৰ প্ৰশংসা কৰি চৰিত্ৰ উদঙালে অল কায়দাই সন্ত্ৰাসবাদী সংগঠনৰ অল কায়দাৰ প্ৰমুখ এইমানৰ এয়া মন্তব্য আহিছে কৰ্ণাটকৰ হিজাবক লৈ প্ৰতিবাদ কৰা মুস্কানক সমৰ্থন দি বিষবাস্প বিয়পোৱাৰ চেষ্টা ভাৰতত বিষবাস্প বিয়পোৱাৰ চেষ্টা কৰিছে সন্ত্ৰাসবাদী সংগঠন অল কায়দাই উচতনিমূলক মন্তব্য দিছে ধনী বুলি সম্বোধন কৰি ভিডিঅ' প্ৰচাৰ কৰিলে সন্ত্ৰাসবাদী সংগঠন অল কায়দাই অল কায়দাৰ প্ৰমুখৰ ভাৰতত সাম্প্ৰদায়িক সংঘৰ্ষ বিয়পোৱাৰ চেষ্টা মুস্কানক সমৰ্থন জনাইছে এই সন্ত্ৰাসবাদী সংগঠনটোৱে অল কায়দাৰ দীৰ্ঘ বিৰতিৰ পিছত ভাৰতৰ কৰ্ণাটকৰ হিজাব বিতৰ্কক লৈ আহিছে মন্তব্য আৰু এয়া ভাৰতত পুনৰ অল কায়দাৰ অভিসন্ধিৰ এক প্ৰমাণ পোৱা গৈছে কি ধৰণৰ অভিসন্ধি আছে অল কায়দাৰ দৰে সন্ত্ৰাসবাদী সংগঠনসমূহত অল কায়দা প্ৰমুখৰ ভাৰতৰ হিজাব বিতৰ্কক লৈ তেওঁৰ সমৰ্থন হিজাবক লৈ তেওঁ সমৰ্থনত মন্তব্য দিছে মন্তব্য দি কৈছে মুস্কানৰ সমৰ্থন জনাইছে যোনে হিজাব পিন্ধি আল্লাহু আকবৰ ধ্বনি দিছিল কৰ্ণাটকত ভাৰতত সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ চেষ্টা অল কায়দাৰ ভাৰতৰ ভিতৰত চলি থকা হিজাব বিতৰ্কক লৈ সমৰ্থনত অল কায়দা প্ৰমুখে নিজৰ ভিডিঅ' দিছে দীৰ্ঘ বিৰতিৰ পিছত ভাৰতৰ হিজাব বিতৰ্কক লৈ বা চলি থকা কথা বতৰাক লৈ অল কায়দা প্ৰমুখৰ আহিছে মন্তব্য য'ত ভাৰতত সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ চেষ্টা অল কায়দা প্ৰমুখজনৰ সৰ্বত্ৰে নিন্দা হৈছে অল কায়দা প্ৰমুখৰ এই মন্তব্যক এইজন হ'ল সেই অল কায়দাৰ প্ৰমুখ যোনে হিজাবক লৈ পেলাই মন্তব্য কৰিছে ভাৰতত বিভাজন কৰাৰ চেষ্টা পুনৰ এই অল কায়দা নামৰ সন্ত্ৰাসবাদী সংগঠনৰ সাম্প্ৰদায়িক বিষবাস্প বিয়পাই দিয়াৰ চেষ্টা অল কায়দা প্ৰমুখৰ হিজাব বিতৰ্কত সোমাই পৰা মুস্কানৰ প্ৰশংসা কৰি চৰিত্ৰ উদঙালে অল কায়দাই সন্ত্ৰাসবাদী সংগঠন অল কায়দা প্ৰমুখৰ এইমান আলী জাৱাহিৰিৰ এই মন্তব্য দীৰ্ঘ বিৰতিৰ পিছত তেওঁৰ মন্তব্য আহিছে আৰু য'ত কৰ্ণাটকৰ হিজাবক প্ৰতিবাদ কৰা মুস্কানক সমৰ্থন জনাইছে আৰু এই ঘটনাক তীব্ৰ নিন্দা ভাৰতত পুনৰ বিষবাস্প বিয়পোৱাৰ চেষ্টা অল কায়দাৰ এই সন্ত্ৰাসবাদী সংগঠনটোৰ আৰু চৰিত্ৰ উদং খাইছে অল কায়দাৰ